বন্ধুসকল, এইটো SPX 800 যিটো স্পীকাৰ আছিলে, আনবক্সিং কৰা মোৰ আগৰ ভিডিঅ'টোত আছে। এতিয়া টেষ্টিং ভিডিঅ'ৰ কাৰণে মই দেখিব পাইছে টপ দুটা কানেকশ্যন কৰি দিছোঁ, দুটা টপ চপ কানেকশ্যন, ফৰম, এইটোও ফৰম আৰু সেইটোও ফৰম, দুইটা মিলি হৈ যাব 2 ohms। টু ওমছটো আমি কানেক্ট কৰা হৈছে, এম্প্লিফায়াৰটো দেখুৱাই আছোঁ আৰু কানেকশ্যনটো আগতে দেখুৱাওঁ। কানেকশ্যনটোৱে দেখিব পাৰিছে কমন 2 ohms, আৰু ইয়াত বেলেগত লগাব নালাগিব, বেলেগত লগালে খেলি মেলি হ'ব, একদম ডাইৰেক্ট 2 ohms লগাব লাগিব। আৰু জেকটো কানেকশ্যন কৰিছোঁ এয়া অক্সৰ পৰা, আমি ইয়াতে ইনপুট দিছোঁ আৰু এইটো ৰাইটত মিক্সাৰত এইটোত লগোৱা হৈছে। এতিয়া আমি টেষ্টিং কৰা হ'ব, ভিডিঅ'টো সাউণ্ড টেষ্টিং হ'ব। UBA 1300, বন্ধুসকল, এই মিক্সাৰত ব্লুটুথ নাই, কিন্তু এইটো ডিভাইচ কিনিব পাৰে, যিটো ডিভাইচেদি আমি মোবাইলৰ পৰা এনেকৈ আমি গান কানেক্ট কৰিব পাৰিম। জেকপিন লগাব নালাগে, মোবাইলৰ পৰাই ধুনীয়া আছে, কানেকশ্যন কৰিলে বজি যাব। এই ডিভাইচটো মানে ইয়াত কোনো মেমৰি সোমাব নালাগে, ইয়াত কানেক্ট কৰি দিলে মিক্সাৰৰ লগত ইয়াৰ পৰাই আমাৰ কানেকশ্যন হৈ যাব। UBA 1300 আৰু মেক্সিমাম পাৱাৰ আছে 1650, আৰু আমাৰ বক্সৰ পাৱাৰ আছে 1400 এণ্ড প্ৰগ্ৰাম পাৱাৰ ডাবল হৈ যাব, 1400টো ডাবল হৈ যাব প্ৰগ্ৰাম পাৱাৰ। বন্ধুসকল, আজিলৈ এৰিছোঁ, ভাল পালে নিশ্চয় এটা লাইক কৰিব, ধন্যবাদ, সকলোৱে যাতে ভালে ভালে থাকে।